পদ্মশ্রী বিৰুবালা ৰাভা কুসংস্কাৰৰ বিৰুদ্ধে আজীৱন সংগ্ৰাম কৰি আমাৰ জাতীয় জীৱনৰ এগৰাকী পাতস্মৰণীয় ব্যক্তি হৈ পৰিছিলে। তেখেতৰ মৃত্যুত অসমবাসী ৰাইজ যথেষ্ট শোক অনুভৱ কৰিছে আৰু আমি সকলোৱে অনুভৱ কৰোঁ যে আমি জাতীয় জীৱনৰ এটা মহান সম্পদ হেৰুৱাই পেলালোঁ। যোৱা 13 মে' তাৰিখে পদ্মশ্রী বিৰুবালা ৰাভা বাইদেউ ইহ সংসাৰৰ পৰা আঁতৰি যায়। চিকিৎসাৰ সময়ত তেখেতৰ মই প্ৰায় দৈনিকভাৱে খা খবৰ লৈ আছিলোঁ যদিও নিৰ্বাচনৰ ব্যস্ততা আৰু ৰাজ্যৰ বাহিৰত থকা বাবে তেখেতৰ পৰিয়ালক সাক্ষাৎ কৰি মোৰ দুখ আৰু শোক প্ৰকাশ কৰাৰ মই সুবিধা পোৱা নাছিলোঁ। আজি মই পদ্মশ্রী বিৰুবালা বাইদেউৰ বাসভৱনলৈ আহি তেখেতৰ পৰিয়ালবৰ্গক সাক্ষাৎ কৰি অসমবাসী ৰাইজৰ হৈ আৰু মোৰ ব্যক্তিগত ফালৰ পৰা সমবেদনা জ্ঞাপন কৰিলোঁ। পদ্মশ্রী বিৰুবালা ৰাভা কুসংস্কাৰৰ বিৰুদ্ধে আজীৱন সংগ্ৰাম কৰি আমাৰ জাতীয় জীৱনৰ এগৰাকী পাতস্মৰণীয় ব্যক্তি হৈ পৰিছিলে। তেখেতৰ মৃত্যুত অসমবাসী ৰাইজ যথেষ্ট শোক অনুভৱ কৰিছে আৰু আমি সকলোৱে অনুভৱ কৰোঁ যে আমি জাতীয় জীৱনৰ এটা মহান সম্পদ হেৰুৱাই পেলালোঁ। বাইদেউৰ আদৰ্শ সন্মুখত ৰাখি কুসংস্কাৰৰ বিৰুদ্ধে বাইদেৱে আৰম্ভ কৰা সংগ্ৰামখন চলাই নিয়াটো আমাৰ সকলোৰে দায়িত্ব। পৰিয়ালবৰ্গই মিছন বিৰুবালাক শক্তিশালী কৰাৰ বাবে মোক অনুৰোধ জনাইছে আৰু ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদে বাইদেউৰ ব্ৰঞ্জৰ প্ৰতিমূৰ্তি এটা নিৰ্মাণৰ বাবেও পৰামৰ্শ দিছে। এই দুয়োটা ক্ষেত্ৰতে ৰাজ্য চৰকাৰে সহযোগিতা কৰিব আৰু 13 মে' দিনটো আমি কুসংস্কাৰ বিৰোধী দিৱস হিচাপে পালন কৰিব পাৰোঁ নেকি সেই বিষয়েও আজি আমি কেবিনেটত আলোচনা কৰিম আৰু যদি বিশেষ অসুবিধা নাথাকে বাইদেউৰ মৃত্যুৰ দিনটো আমি কুসংস্কাৰ বিৰোধী দিৱস হিচাপে পালন কৰাৰ বাবেও সিদ্ধান্ত ল'ম। কিন্তু এই বিষয়ে আজি কেবিনেটত মই গৈ পেলাই আলোচনা কৰিম। যিহেতু কন্যামিহ মহাবিদ্যালয়ৰ কথা উল্লেখ কৰিছিলে, মহাবিদ্যালয় আমি বহুত বনাই আছোঁ আৰু অসমত বহুত স্কুল কলেজ বিভিন্ন ধৰণৰ অনুষ্ঠানো হৈ আছে। উপযুক্ত সময়ত বাইদেউৰ নাম অক্ষয় বন্তি হিচাপে জীয়াই ৰখাৰ বাবে আমি ব্যৱস্থা ল'ম।